जुला ले जोन पाजी। अच्छा हो, आप कैसे हो? सब बढ़िया, सब बढ़िया। हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल कंकुश मोटर ब्लॉग। आज नतुन एटा भिडिओ लै आपनलोगक स्वागतम जनालो। ऑल आसाम राइड करिसे जत प्रबजत आरो विकास सेटी आरो समीरंदा आरो सकलो आही आसे एटा लक्ष्मीपुरर पा बर्तमान। आरो मय माने कॉल करिसिलु, कॉल करूते कले आरो ए घंटामा लागिबो बुली। आरो ए घंटार पिसत माने मय लक करिम आजि प्रथमबार भाबे जत प्रबजत विकास सेटी आरो समीरंदाक प्रथमबार लक पाम। যত প্রভুজতে মানে অসমখন ঘুরি কেনেকুৱা পাইছে মই সকলোখিনি সুধিম বাৰু ভিডিঅত। আৰু ভিডিঅটো একেলগে চাই থাকিব বন্ধুসকল, আৰু চেনেলটোত নতুন কি আহিলে সাবস্ক্রাইব কৰি দিব। আৰু এতিয়া লগ পাম মটৰ ব্লগিঙত। আজি আমি গৈ আছো প্ৰণৱ আৰু মই বগীবিললৈ, বিকাশ দাক লগ কৰিব গৈছোঁ। আৰু যত প্ৰভুজত আহি আছে, তাৰপিছত আহিছে সমীৰণ্ডা। যোৱাকালি ভিডিঅটোত যোৱাকালিটো লগ কৰিলোঁ, আন্ধাৰ মানে ৰাতি হ'ল, সেইটো কাৰণে ইমান ভিডিঅ'টো ভাল নহ'ল। আৰু আজি ভালকৈ লগ পাম বুলি আশা কৰি পেলাই গৈছোঁ আৰু দুইটাই। এইফালে এখন গৈ আছে থাৰ, একদম মজা লাগিছে দেখি। যোৱাকালিতো একদম বিকাশ দাৰ লগত ৰেচ খেলিলোঁ, ৰেচ 390 ভাৰ্চেছ NS 200। বেয়া দিলোঁ মই। আৰু এতিয়া গৈ আছোঁ আমি বগীবিল গাছ। একদম বৰষুণ দি আছে গাছ, দেখিছা নহয়? মই ভিডিঅ'টো আকৌ অফ কৰি দিব লাগিব, এতিয়া একেবাৰে বগীবিল গৈহে ষ্টাৰ্ট কৰি দিম আৰু। গাছ এতিয়া একদম পূৰা বৰষুণ দি আছে। বিকাশ দাক লগ কৰিব গৈছোঁ আমি কাঞ্চনজংঘা গৈছোঁ বগীবিল। আৰু কালি লগ পাইছিলোঁ বাৰু, ভালকৈ লগ পোৱাটো নহ'ল, সেইটো কাৰণে আজি প্ৰণৱ আৰু মই আহি গ'লোঁ। অলপ পিছত গৈ আছোঁ বাৰু বন্ধুসকল, আৰু বিকাশ দাক লগ পাব বুলি আশা থাকিল চবৰে। আৰু মোৰ চেনেলটোত লগ পাব ভালকৈ আজি। ঘৰ আহে নে তোমাৰ? অঁ এতিয়া আমি পাই গ'লোহি বগীবিলৰ ওচৰত। আৰু ওচৰত পাই পেলাই একদম ডাইৰেক্ট যাম এতিয়া বগীবিল। তাৰপিছত বগীবিল গৈ বগীবিল কাঞ্চনজংঘা আছে, কাঞ্চনজংঘাত যাম। মোৰ ছাবস্ক্ৰাইবাৰ এজনক লগ পাই ভাল লাগি গ'ল। মই যেনেকৈ বিকাশ ছেত্ৰীক লগ কৰিব গৈছোঁ, যত প্ৰজনৰ লগ কৰিব গৈছোঁ, তেনেকৈ সিহঁতে মোক মানে ঘপককৈ দেখি পালে ন, দেখি পাই পূৰা হেডছেক দিছে মানে। এতিয়া আমি এতিয়া বগীবিলৰ ওচৰত পাইছোঁহি। ৰাস্তাবিলাক ইমান ঠিক নহয়, ইমান বেয়া ৰাস্তা। 15 আগষ্টৰ দিনাখন আহিছিলোঁ মই ডিব্ৰুগড়। আৰু সেই ভিডিঅ'টো যদি কোনোবাই চোৱা নাই চাবগৈ বন্ধুসকল, 15 আগষ্টত ৰাইড কৰিছিলোঁ মই। কৈছিলোঁ নহয় 1K হ'লে বহুত কষ্ট কৰিম বুলি, সেইটো কাৰণে কষ্ট কৰিছোঁ আৰু বহুতখিনি। এতিয়া পাই গ'লোঁ এই বগীবিল ওচৰ। ৰাইড কৰি মজা লাগি গৈছে এতিয়া। বৰষুণটো এৰিলে ন, এনেকৈয়ে হ'ব লাগে। এইফালৰ পৰা চাওক না ভিউটো কি মজা লাগিছে, মজা। এইফালে ট্ৰেইনৰ ট্ৰেকটো আছে, এইফালে আছে হাইৱে, গাড়ী মটৰ যোৱা, কি বঢ়িয়া লাগিছে দেখি পেলাই। মোৰ মুখৰ ছাউণ্ডটো মানে বেলেগ বেলেগকৈ ওলাই গৈছে, কাৰণে পূৰা মাতকা ভাঙি গৈছে ঠাণ্ডাত। কষ্টৰ ফলটো মিঠা বুলি কয় ন, কষ্টৰ ফলটো মিঠা হয়নে নহয় আজি গম পাম। গাইজ সেইফালে চাওক, আগফালে বগীবিল পাই গ'লোহি আমি। এতিয়া এতিয়া যাম কাঞ্চনজংঘা, কাঞ্চনজংঘা গৈ বিকাশ ছেত্ৰী, আৰু আছে তাত যত প্ৰজ্যোত আছে, আৰু আছে সমীৰণ্ডা, সকলোকে লগ কৰিম আজি ভালকৈ। বোলে ৰাস্তাটো চাওকচোন কিমান বেয়া। বগীবিলখন চাওক আগফালে, এইখন বগীবিল। এতিয়া উঠিবলৈ গৈ আছোঁ আমি। ভাৰতবৰ্ষৰ ভিতৰত একেবাৰে দলঙৰ ভিতৰত হৈছে ঢলাশদিয়াখন আৰু দীঘল, তাৰপিছত আছে বগীবিলখন দীঘল ছেকেণ্ড। ইয়াত মানে টু ৱে আছে, ইয়াত ট্ৰেইনো আছে, তাৰপিছত আৰু আছে বাইক গাড়ী চবো আছে মানে। ঢলাশদিয়াখন অনলি গাড়ী যাবলৈ আছে, সেইখনেই হ'ল বগীবিল। এতিয়া আমি কাঞ্চনজংঘা গৈ আছোঁ, বঢ়িয়াকৈ লগ কৰিমে মানে আজি বিকাশ ছেত্ৰীহঁতক। বতাহ বহুত মাৰিছে একদম, পূৰা বতাহটো পৰা একদম ঠাণ্ডা লাগি গৈছে, মানুহটো উৰুৱানি উৰুৱানি গৈছে মানে। কিছুমান মানে ইউটিউবাৰক লগ পোৱাটো এজন মানে সৰু সুৰা ইউটিউবাৰৰ কাৰণে বহুত এটা সপোন থাকে,
itu karena jatuh mana all India sini banyak manusia, aru itu ya ama komat ride kuri se all asam ride kuri bo, aru all asam ride kuri ya mana bahaya lokpam itu karena lok kuri boleh gusel lo dibukulu ya, bagi bil dalang kan iman digol mana ride kuri ya se jom ride tuh hekwa na yang pura, ini kan sah kansan jongga, ya re asa bikas sendiri, lu bilang upload mana pura nengke foto mana itu nengke manusia nengke, ini file foto apa ini sih? Kansan jongga beli lekas sih, file di sana kansan jongga. Babri, bagi bil kan saksun, tolong falaga kutai kita, dekile boleh loga. এতিয়া পাই গলো আমি এখন হল জট প্রবজৰ BMW বাইকখন কিমান ডাঙৰ প্ৰকাণ্ড বাইক চাওকচোন কি বৰিয়া লাগিছে দেখি GS R1250 BMW প্ৰাইছটো হৈছে প্ৰায় 30 লাখ কিমান দামী এখন বাইক আহিছে বাপৰে দুখন ডিজবেক আছে একফালৰে আৰু পিছৰ ফালৰ বা টেংকিটো দেখাছো এইফালৰ বা চাওকচোন টেংকিটো কিমান ডাঙৰ মানে বহুত ডাঙৰ টেংকিটো প্ৰথমবাৰ দেখি পাইছো জীৱনত ইমান দামী বাইক আৰু এইখন হৈছে বিকাশদাৰ ডিউক 390 এইখনে হৈছে নেক্সট লেভেল বুলি ইয়াত গ্ৰাফিক্স মৰা আছে ধুনিয়াকে গুটে লড়াখন মানে একদম পুৰা বিকাশদাৰ লগ কৰি লৈ আছে ইয়াতে বিকাশদাৰ ফেন এবিলাক সব বিকাশদাৰ মিটাবৰ কাৰণে একদম বকিবিল এই কাঞ্জনজংগা পাই গলোহি আৰু গুটে এইবিলাক লড়াই লড়া আছে একদমমান মানুহ বেলা মোৰ লগৰ জনৰ পলক পাই আহিলোঁ দুইটা একেলগতে এতিয়া লগ কৰিম আৰু এইফালে ৰৈ আছে এই কাঞ্চনজংঘা জাহাজখনত তাৰপিছত ইয়াৰ পৰা নামি অহাৰ লগে লগে ভিডিঅ' কৰিম ভালকৈ আৰু সেইকলৈকে চাই থাকিব ভিডিঅ'টো বন্ধুসকল মজা মজা এৰ বিকাশ দা লগ পাই গ'লোঁ এৰ বিকাশ দা কা মই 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 বিকাশ দা এবেলে এৰ বিকাশ দা লগ পাই গ'লোঁ আজি ভালকে গোটেই হল মানুহে মানুহ মানে একদম পুৰা নৰা ভিৰ হৈ আছে বিকাশ দাৰ লগত ফটো উঠি আছে এইডোখৰতে এইটো বিকাশ দা আহিছে তাৰপিছত য'ত মজত ওলাই অহা নাই এতিয়ালৈকে সমীৰণ দাক লগ পালোঁ বাৰু একদম মিটা পুৰা হেভি মানে সমীৰণ দা ৰাতটো কৰ কৰলে কৰিব ৰাতটো কৰ কৰলে হ'ব এতিয়া पाजी उला ही गोल कैसे भाई लोग सब बढ़िया हां सब बढ़िया हूं आसपास से दूर दूर से दूर दूर से कितनी दूर से 50 किलोमीटर क्या बात कर रहे हो ना ना मैं 50 किलोमीटर से आया हूं इतना दूर से हां हां धमाली से आया हूं हां बढ़िया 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 फटाफट फोटो ले लेते ना এফালে জট প্ৰবজটৰ মিটাপত কিমান কে মানুহ হৈছে চাওকচোন গোটেই মানুহ ভিৰ লাগি গৈছে মানে সকলোৱে ফটো উঠি আছে এতিয়া জট প্ৰবজটৰ লগত আৰু মই এতিয়া লাহেকৈ আৰু ভিডিঅ' কৰিম বাৰু অলপ কিবা কিবি দিবলগীয়া আছে অসমৰ বিষয়ে মানে ঘূৰি কেনেকুৱা পাইছে সেইটো সুধিম মানে ওচৰৰ পৰা দেখিছোঁ মানে একদম পুৰা ভাল লাগি গৈছে আজি মনটো 50 কিলোমিটাৰ গৈ পেলাই পাজিক লগ পাইছোঁ বহুত মনটো ভাল লাগিছে মানে আছে আৰু এইফালে একদম পুৰা ছোৱালীবিলাক আহি গৈছে মানে ফটো মাৰিবলৈ পাজিৰ লগত তাৰপিছত এইফালে আছে সমীৰণ দা ভিডিঅ' কৰি আছে পাজিৰ কাৰণে এইফালে সমীৰণ দা আছে তাৰপিছত এইখন হ'ল কাঞ্চনজংঘা জাহাজখন আৰু তাতে আছিলে মানে যত প্ৰযুত বিকাশ চেত্ৰী আৰু সমীৰণ দা সকলোৱে তাতে উঠি আছিলে তাৰপিছত অলপ আগত আহি পেলাই এতিয়া ধুনীয়াকৈ মিটআপ কৰিছে ইয়াতে भाजी आप कहाँ जाएंगे आज या अभी तो कोई प्लान नहीं है भाई हो सकता है निकल जाए हाँ असम घूम के कैसे लगा बहुत बढ़िया भाई बहुत बढ़िया
असम लड़की ढूंढो आपके लिए। नहीं नहीं जरूरत ही नहीं है, हमारी हमारी जो लड़की है वो हमारी बाइक की है। हां ठीक है, हमारी गर्लफ्रेंड है। हां मेरी भी है, सेम है। ओके ध्यान रखना भाई जी। हां ठीक है, बाय बाय, टेक केयर।